বন্ধুসকল আমি নামিবলৈ হৈছে আৰু নমস্কাৰ প্ৰিয় দৰ্শক, আপোনালোকে চাই আছে যুৱ সমাজ ইউটিউব চেনেল। প্ৰিয় দৰ্শক, আপোনালোকৰ মাজলৈ আগবঢ়াই দিছোঁ গুৰু গোবিন্দ শিল্পী সমাজ যেতিয়া ডিমাপুৰ অভিমুখে ৰাওনা হৈছিল পৰিৱেশনৰ হেতু, সেই মুহূৰ্তটো তেওঁলোকে কি কি কৰিলে তাৰে কিছুমান মুহূৰ্ত আপোনালোকৰ মাজলৈ আগবঢ়াই দিছোঁ। ভিডিঅ'টি ভাল লাগিলে এটা লাইক কৰিব, কমেণ্ট বক্সত কেনেকুৱা লাগিলেনো জনাব। যদি এতিয়ালৈকে আমাৰ চেনেলটি ছাবস্ক্রাইব কৰা নাই, ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো শেষলৈকে চাব বুলি আশা ৰাখিলোঁ। বন্ধুসকল, আহকচোন তেওঁলোকেনো তাত আহি কি কি কৰিলে। বন্ধুসকল, আপোনালোকে বাৰু বগৰী খাই কেনেকৈ? আমাৰ ল'ৰা ছোৱালীয়ে বগৰী দেখি ৰ'বই নোৱাৰিলে। এইপিনে জীৱনৰ এক্টিং দেখিছেই নহয় আপোনালোকে। কাৰ্বি আংলঙত বগৰী পৰা মজাই বেলেগ। গুলি আহি মদ পৰিব ঐ। খুব ধুনীয়া লাগিছে। কিবা এটা গাই দিয়া, বিহু আচলতে বন্ধুসকল, যেতিয়া একেলগে আমি সকলোৱে বগৰী পাৰিছিলোঁ তেতিয়া সঁচাকৈ সৰু কাললৈ মনত পৰি গৈছিল। কি যে ভাল আছিল সৰু দিনবোৰ, নহয়নে বাৰু? অকল আমাৰ ল'ৰাখিনিয়ে হয়তো পুলিচত চাকৰি নাপালে, প্ৰতিটো ল'ৰাই, তথাপিতো পুলিচৰ লগত, পুলিচৰ কেম্পত থাকি পুলিচেনো কেনেকৈ থাকে সকলো কথা জানি আহিবলৈ পালে। সঁচাই ভাল লাগিল বন্ধুসকল, সঁচাই বন্ধুসকল। সেই পৰিৱেশৰ কথা ক'বলৈ কোনো ভাষাই নাই। বিভিন্ন ধৰণৰ বিভিন্ন জেগাৰ মানুহ আহি শিৱসাগৰ বগৈ প্ৰেমী ৰাইজ, তেখেতলোকে বগৈ দেখি ৰ'বই নোৱাৰিলে। বগৈটো খাই কেনেকুৱা পাইছা? বহুত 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 মিঠা দেই বগৈ, মিঠা। সেইজন আমাৰ বি গোটেইখন হিলাই দিছে গুৰিত ধৰি। আপোনালোকে দেখিছে বগৈ পোৱা এটা সহজ পদ্ধতি মই আপোনালোকক দিবলৈ যত্ন কৰিছোঁ। চাই থাকিব বস্তুটো, কি হাতখন এনেকৈ ল'ব, এনেকৈ ধৰিব, আপোনালোকে চাই থাকিব, লাষ্টলৈকে চাই থাকিব ভিডিঅ'টি। এনেকৈ লৈ বিৰাট পচন্দ জোৰে, যিমান বল আছে এনেকৈ ঢুকাইব,
বহুত বহুত বগৈ পৰি আছে, আপোনালোকে বুটলক আৰু খাওক, খাই একবাৰ খাই চাওক তৃপ্তি কেনেকুৱা পায়। এনেকুৱা বালিয়া বগৰী আপোনালোকে খাবলৈ হয়তো পোৱা নাই। আমি আহি এই কি কয় বোকাজান খটখটি ডিমাপুৰৰ একেবাৰে ওচৰতে, সেইটো নৰ্মেল লাইনতে পৰে, বেদলান দ্বিতীয় অসম বিশেষ সংগঠিত বাহিনীৰ কাৰ্যালয়। তাত আহি আমি এতিয়া বৰ্তমান বগৰী পাৰি খাইছোঁ, আৰু কিছু সময় পিছতে আমি গীত মাত পৰিৱেশন আছে, আমি গীত মাতলৈ যাব লাগিব প্ৰায় 7 বজাৰ লগে লগে। ধন্যবাদ। এইজন আমাৰ উপলিঙাৰ সম্ৰাট, আহিব পৰা খায়ে আছে বহুত কালে, নিয়োগ বুলি ক'লো প্ৰেক্টিছ কৰি আছে, যাওঁতে ট্ৰেইনত প্ৰয়োজন হ'ব। বন্ধুসকল ট্ৰেইনত চিন্তা নাই, তেনেহ'লে বগৈ কিমান খালে? বগৈ ল'লোহে বেছি নাই, তাহাৰকে আধা কেজি মান হ'ব। ৰুটি 36টা নে 37টা হ'ল? ৰুটি 41টা হ'ল, শুকানটো 41টা। ৰুটি যে খাইছে তাৰ পেটটো এইটো যেতিয়া বিৰিখে দুটি পাহাত মেলিলে
গছকে খোজে মহাদেৱে, সিজুপি গছকে খোজে মহাদেৱে, টুকাৰি সাজু গৈ দিয়া কৈলাসত নামৰ ধ্বনি, শুনা কৈলাসত নামৰ ধ্বনি, নামৰ ধ্বনি শুনা।